Ai. Okay. So guys, এতিয়া আমি আহি গলো ইকো পাৰ্ক চাবলৈ ইকো পাৰ্ক। Hello everyone, welcome back to my channel. So আমি সেভেন সিস্টাৰ waterfall চাই আহিলো আৰু এতিয়া আহিছো মাউচমাই কেভ। তো মাউচমাই কেভটো ৰিসেন্টলি মই ভিজিট কৰিছো। এই তাৰ ব্লগৰ লিংকটো আই বটনত দি দিম আৰু ডেসক্ৰিপচন বক্সতো লিংকটো থাকিব, আপোনালোকে চাব। আৰু অলমোষ্ট বহুত টুৰিষ্ট আছে, তাত গ'লে বহুত টাইম লাগি যাব আৰু আমাৰ গ্ৰুপটো এটা ডাঙৰ গ্ৰুপ হয়। সো মই হেতু ভিজিট নকৰো, আপোনালোকে চাই ল'ব হেতু আই বটনত গৈ পেলাই। তজত আছে আমাৰ দাজু। হেল্ল দাজুৱে আমাৰ ব্লগ শিকি আছে। সো দিস ইজ মাউচমাই কেভ। এটো মানে ওয়ান টাইম বহুত বেছি বঢ়িয়া এক্সপেৰিয়েন্স পাব। তো আপোনালোকে আহিলে কেতিয়াও মিছ নকৰিব এইটো সময়। আপোনালোকে পজ কৰি ল'ব। সো গাইজ, এইটোৱে হৈছে মাউচমাই কেভ। খুব ধুনীয়া এক্সপেৰিয়েন্স এটা। মই এই ক্লিপকেইটা ইয়াৰ আগৰবাৰ ভিজিট কৰোঁতে সোমাইছিলোঁ, তাৰ পৰা লগাই দিছোঁ। তো এই ব্লগটো আগৰ ব্লগটো লিংকটো ডেছক্ৰিপশ্যন বক্সত থাকিব আৰু আই বটনত আহিছে, আপোনালোকে চাই ল'ব। আপোনালোকে মাষ্ট ভিজিট কৰিব মাউচমাই কেভ। বহুত বেছি ধুনীয়া এক্সপেৰিয়েন্স এটা ফিল কৰিব। সো এইটো হৈছে মাউচমাই কেভৰ এৰিয়া। ইয়াত ধুনীয়া ষ্টলবিলাকো আছে লোকেল প্ৰডাক্টছৰ আৰু লোকেল ফ্ৰুইটছ কিবা কিবি ধুনীয়াকৈ খাব পাৰিব। ইয়াতো আছে। কিতনা হে? 20 रुपया 20 टका एक पैकेट 20। पहले एक टेस्ट कर लेता है। खाई लो। এইবোৰ হৈছে লোকেল ষ্টল। আপোনালোকে মেমৰিৰ কাৰণে কিবা কিবি লৈ ল'ব পাৰিব। ধুনীয়া প্ৰডাক্ট আছে, স্পেচিয়েলি ছোৱালীৰ। সো মাউচমাই কেভৰ সন্মুখত পাৰ্কিং প্লেচ খুব ধুনীয়া আছে, আপোনালোকে টেনশ্যন ল'ব নালাগে। আগত এটা পইচা জমা কৰি আহি যাব পৰা। আৰু ইয়াত পাব্লিক টয়লেটো আছে, জেণ্টছ লেডিজ চবৰ কাৰণে। একদম মজা, টেনশ্যন নাই। এতিয়া আমি নেক্সট ডেষ্টিনেশ্যন গৈ আছোঁ, ডাইৰেক্ট তাত লগ পাম। সো গাইজ, এতিয়া আমি আহি গ'লোঁ ইকো পাৰ্ক চাবলৈ, ইকো পাৰ্ক। তো ইকো পাৰ্কত মই আগতে অহা নাই, চাই লওঁ দেই, সোমাই লওঁ ক'ত কি হয় দেখাই আছোঁ। এডাল্ট 20 रुपीज। শ্বিলঙৰে গধূলি পুৰা ক্লাউড হৈ গ'ল। ঠাণ্ডা লাগিব এতিয়া লাহে লাহে। ইয়াতো ষ্টল আছে, আপোনালোকে লোকেল এই বাঁহৰ এইবিলাক ল'ব পাৰিলে লৈ ল'ব।
ইজ ইকো পাৰ্ক নাই ইয়াত মানে কি হ'ল আমি যদি অকণমান বতৰটো ৰ'দ টাইপ থাকিলে হয় বেছি মজা লাগিলেহেঁতেন ধুনীয়া কেইখনমান ব্ৰিজ আছে আৰু এইটো পুৰা ধুনীয়া ষ্ট্ৰীম হয় মানে বতৰটো ভাল থাকিলে আৰু বেছি ভাল লাগিলেহেঁতেন তো আমি ৰিলচ চিলছ বনালোঁ তো আপোনালোকে মোৰ ইনষ্টাগ্ৰাম আইডিটো ফ'ল' কৰিব সেইটো ডেছক্ৰিপশ্যন বক্সত আহি আছে আৰু ইয়াতেও আহি আছে চাই থাকক চ' এইটোৱে হৈছে আমি ছেভেন ছিষ্টাৰৰ যে ৱাটাৰফল বহুতবিলাক আছে ন সেইটো এটা পাৰ্ট হয় মানে তো এইটো ছাইডৰ পৰা গৈ পেলাই তো ছেভেন ছিষ্টাৰ পৰে আৰু এইফালৰ পৰা ডেঞ্জাৰ জোন ৰুম হৈ যাব এইটো মাউথ হয় তো এইখিনিৰ পৰা মানে নোযোৱাই ভাল আপোনালোকে আহিলেও নাযাব তো পিছলো আছে বহুত চব ইয়াত দিয়া আছে ছেভেন চেল্ফি ডেঞ্জাৰ জোন ৱাও ৰ'দ হ'লে মজা লাগিলেহেঁতেন ড্ৰোন হ'লে ভাল লাগিলে হয় ন ড্ৰোন উলাব পাৰিলে তো এইটোৱে হয় মুখখিনি ৰ'দ নাই চব ভালকে দেখা নাপায় আজি মই গোটেই মাইক্ৰফোনটো লগাই পেলাই শ্বুট কৰিছোঁ কাৰণ অলৰেডি আমি গ্ৰুপত আছোঁ আৰু বহুত বৰষুণ হাল্লা চাল্লা তো অডিঅ' কোৱালিটি কেনেকুৱা পাইছে কমেণ্ট কৰিবচোন চ' এইখনেই হৈছে ইকো পাৰ্ক চেৰাপুঞ্জী চাওক ইকো পাৰ্কটোত আপোনালোকৰ বাচ্চা থাকিলে মজাকৈ লৈ আহিব পাৰিব বতৰ ভাল হ'লে তো বতৰ ভাল বুলিতো কেতিয়া কয় ইয়াত নাজানো আৰু মই ইয়াৰ আগৰবাৰ আহিলোঁ সেইবাৰোতো বম বৰষুণ আগৰ ব্লগবিলাকো আছে আই বটনত আহিব আৰু ডেছক্ৰিপশ্যন বক্সত থাকিব সেইকেইটাও চাব আপোনালোকে মজা মজা তো ইয়াৰ পৰা ওলাই দিওঁ আৰু তো নেক্সট ডেষ্টিনেশ্যনত লগ পাই আছোঁ বলক চ' গাইছ এইবাৰ ডেষ্টিনেশ্যন নকালি ৱাটাৰফল কিন্তু যিটো কুঁৱলী আছে দেখা নহ'ব একো নাই চব বন্ধ চ' এইটো হৈছে নকালিকাই ৱাটাৰফল মই আগৰবাৰ যাওঁতে ভিডিঅ' কৰাটো ক্লিপছটো লগাই দিছোঁ বেটলাক যে আমি দেখা নাপালোঁ চ' গাইছ আমি খানাটো খাই দিলোঁ মজাকৈ ইমানো বেছি হাইফাই নহয় কিন্তু এনেকুৱা এৰিয়াত হাইফাই বিচাৰিও লাভ নাই তো এতিয়া যাব লাগিব নেক্সট ডেষ্টিনেশ্যন মষ্ট প্ৰবেবলি ৱাহ কাবা চ' গাইজ এইবাৰ আমাৰ ডেষ্টিনেশ্যন ৱাহ কাবা ৱাটাৰফলছ ময়ো ইয়াতে আহি গৈছোঁ কেইদিনমান আগত তো সেইটো ব্লগৰো ডেছক্ৰিপশ্যন বক্সত লিংকটো থাকিব চাই ল'ব বাই বাই No, it's not slippery. Yeah. Woo! So guys, finally we have reached here. Oh. আমি ওপৰতে গৈছো So this is Wah Kaba waterfalls. Woo! So guys, এইটোৱে আছিলে শ্বিলং ব্লগ আমি চেৰাপুঞ্জী আহিলোঁ গোটেই
ট্ৰেইনি গ্ৰুপটো আশা কৰোঁ আপোনালোকে এনজয় কৰিছে তো মোৰ আগৰ ভিডিঅ'বিলাকো চাব মেঘালয় আৰু যোনে যোনে নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আমাৰ বুঢ়াকেইটা ইয়াত বহি আছে চ' আকৌ এটা নতুন এটা ব্লগত লগ পাই আছোঁ টিল দেন টাটা বাই বাই Check the mic and make sure it sound right, boys.